বিল্ডিং, বিধানসভার নতুন গৃহ, আমার আজি যেহেতু এসেম্বলির শেষের দিন, তাতে আজি ব্যবস্থা করেছে, বহার ব্যবস্থা করেছে, মই ভালেই পাইছো। আর সম্পূর্ণ হয়ে উঠা নাই, কিছু কাম বাকি আছে, মূল কামখিনি হয়ে গেল আর হয়তো কিছুদিনের ভিতরতে সম্পূর্ণ হয়ে উঠিব। আজির কার্যসূচী মানে যেখানে আছিল এটাও চলি আছে, মই ওলাই আহিছো কারণ একটা পথ মুক্তি করবলে যাওয়ার মো একটা আসনি এখন আছে, কার্যসূচী আছে, সেখানে মই ওলাই আহিবলগা হয়েছে। নির্বাচন তো আর ভারতীয় জনতা পার্টির বাবে তো ভালেই হব, মই তো নিজে বিজেপির ক্যান্ডিডেট হিসাবে মই তো ভালেই দেখিছো, মোৰ বিৰুদ্ধে থিয় হৈছে বুলি মই নকওঁ। তেওঁলোকৰ নিজৰ এটা ইচ্ছা যে তেওঁলোকে ইলেকশ্যন খেলিবলৈ মন কৰিছে, যিটো সমষ্টিৰ মই বিধায়ক, তেওঁলোকে ঘূৰি ফুৰিছে, তেওঁলোকে আশা এটা পুহি ৰাখিছে, তেওঁলোকে টিকেট পোৱাৰ আশা কৰাটোত মই কেলে বেয়া পাম, তেনেকৈতো আশা আগতেও কৰিছিল, তেওঁলোকৰ আশা কি ধৰণে তেওঁলোকে পূৰণ কৰে মই নাজানো, মোৰ আশা বুলিবলৈ কথা নয়, নিশ্চিতভাৱে মই বিজেপিৰ টিকেট পাম আৰু নিশ্চিতভাৱে মই যোৱাবাৰৰ যিটো মাৰ্জিন আছিলে কংগ্ৰেছৰ লগত তাতকৈ অধিক বেছি মাৰ্জিনত মই জয়লাভ কৰিম, এইটো মোৰ বিশ্বাসৰ কথা কৈছোঁ। স্বাধীন পৰাধীনৰ শব্দটো মই অৰ্থ বুজি নাপালোঁ, এতিয়া আলফা স্বাধীনৰ কথাটো বেলেগ, ভাৰত স্বাধীনৰ কথা বেলেগ, আৰু সমষ্টি স্বাধীন পৰাধীন এইবোৰ কথা সাধাৰণতে আন মানুহে ব্যৱহাৰ কৰা নাছিল, এইবাৰ প্ৰথমবাৰৰ কাৰণে শুনিছোঁ। তেওঁলোকে কেনেকুৱা স্বাধীনতাৰ কথা কৈছে মই বুজি পোৱা নাই, বা কি পৰাধীনতাৰ কথা কৈছে বুজি পোৱা নাই। নিৰ্দলীয় হিচাপে খেলিবলৈ সাহস কৰিব জানো অতুল বৰা, মই যিটোৱে প্ৰায় অসমৰ নহয় ভাৰতৰ ৰেকৰ্ড ভংগ কৰিছোঁ, 1,29,200 ভোট মাৰ্জিন আছিলে যোৱাবাৰ 2016 চনত, আৰু কোনোবাই সাহস কৰিব নেকি নিৰ্দলীয় উঠিবলৈ? মই নহ'বো, তেওঁলোকে নিৰ্দলীয় হৈ উঠিব, আৰু উঠিলে মই স্বাগতম জনাম, মই স্বাগতম জনাম, মই আদৰণি জনাম, মই একো নপৰে, বৰঞ্চ মোৰ ভালহে লাগিব ইলেকশ্যন খেলি। ইলেকশ্যন খেলিবলৈ ভাল লগা সেইটো এটা কাৰণ হ'ব পাৰে তেওঁলোকে যদি নিৰ্দলীয় খেলে। ডাঙৰ ডাঙৰ পুঁজিপতিবিলাকৰ বিৰুদ্ধেতো মই যুদ্ধই কৰি আছোঁ, ষ্টাৰ চিমেণ্টৰ বিৰুদ্ধে যুদ্ধ কৰিছোঁ, সৃষ্টিনগৰৰ বিৰুদ্ধে যুদ্ধ কৰিছোঁ, মই দেখোন যুদ্ধই কৰি আছোঁ। মই নাথাকিলে 5টা বছৰত দিছপুৰ সমষ্টিত 5টা আৰু নতুন চিমেণ্ট ফেক্টৰী হ'লহেঁতেন। মই কালিও পৰহি এইকেইদিনৰ ভিতৰতো মই পাহাৰ কটা বন্ধ কৰাৰ কাৰণে DFO ৰেঞ্জাৰক মই অৰ্ডাৰ দিছোঁ, কিন্তু সিহঁতে মনে মনে এই ধৰণৰ কিছুমান অশুভ কামত লিপ্ত হৈ থাকে, আৰু কিছুমানে মানে এই ধৰণৰ পাহাৰ পৰ্বত কাটি তহিলং কৰাৰ মানসিকতাৰে মানে ব্যৱসায় কৰাৰ মানুহ কৰে, ধন ঘটে, এইবিলাক চলি আছে, তাৰ বিৰুদ্ধে মই সদায় যুঁজি আছোঁ আৰু মই যুঁজি থাকিম। বহুতে যুঁজে তাৰপিছত লাহেকৈ এৰি দিয়ে, মই কিন্তু এৰি দিয়া নাই। দলৰ ভিতৰত থাকি যিখিনি কথা মই কৈছোঁ সাফিচিয়েণ্ট, তাতকৈ আৰু বেছি কথা ক'বলৈ মই ইচ্ছা নকৰোঁ। অসম একৰ্ড হওঁতেও মই বিৰোধিতা কৰিছিলোঁ, কিন্তু চবেই মোক অনুৰোধ কৰাৰ কাৰণে মই গোলাঘাটত যোগদান কৰিছিলোঁ, আৰু তাতো মই জেনেৰেল চিটি হ'বলৈ আপত্তি কৰিছিলোঁ। জেনেৰেল চিটি হ'বলৈ আপত্তি কৰোঁতে চবেই ধৰাত, ভিগু ফুকন, ভৰত নৰ চবেই মোক ধৰাত, মই তাত মই জেনেৰেল চিটি হ'বলৈ বাধ্য হৈছিলোঁ। মই তেতিয়া জেনেৰেল চিটি হ'বলৈ বিচৰা নাছিলোঁ। মন্ত্রীসভা গঠন করতেও গুৱাহাটী ইউনিভার্সিটির গেস্ট হাউসত প্রফুল্ল ভিগুক মই কৈছিলোঁ যে তোমালোকে 11 জনীয়া মন্ত্রীসভা গঠন করা, মোক মন্ত্রীসভা নালাগে লব, মই বাহিৰৰ পৰা সমর্থন করি। মই 8:30টালৈকে DSPI গৈ মোক চিঠি দিব পৰা নাছিলে, সেই চিঠি মই গ্রহণ করা নাছিলোঁ, মই বেলেগত আছিলোঁ। কিন্তু 8:30 বজাত যেনিবা ঈশ্বৰে মোক এটা হেৰি দিলে, এটা মানে ইঙ্গিত দিলে যে নহয়, এনেকুৱা এখন ডাঙৰ সভা, শপথ গ্রহণৰ সভা হ'ব ষ্টেডিয়ামত, নগলে যেন মোৰ ক্ষতি হ'ব। মই গলোঁ, মই মন্ত্রীসভাত সোমালোঁ, কিন্তু মন্ত্রীসভাত সোমাওঁতে সাংবাদিকবিলাকে মোক সোধাই সোধে আপুনি ৰেকৰ্ড বিৰোধিতা কৰি সোমালে, মই সোমাইছোঁ, কিন্তু মোৰ ৰিজাৰ্ভেশ্যন আছে, মোৰ ৰিজাৰ্ভেশ্যন আছে, আপোনালোকে মোক সুধিলে নহ'ব, মোৰ এতিয়াও ৰিজাৰ্ভেশ্যন, মইতো কোনো কমেণ্ট দিয়া নাই, মই চুক্তি বিৰোধিতা কৰিছিলোঁ, বিৰোধিতা কৰিছোঁ, আপুনি মন্ত্রীসভাত মন্ত্রীসভাত আছোঁ, চুক্তি বিৰোধিতা কৰাৰ কাৰণে তেওঁলোকে মোক মন্ত্রীসভাত ল'বহে নালাগিছিলে, কেলৈ লৈছে, মই কি কৰিম, মইতো চুক্তিৰ সম্পৰ্কে আজিওতো মই সন্মতি প্ৰকাশ কৰা নাই, তেতিয়াও কৰা নাই, এতিয়াও নাই কৰা, মোৰ স্থিতি সদায় সবল আৰু একে জেগাতে মই থাকোঁ, এইবিলাক কথাত এইবিলাক কথা মই কম্প্ৰমাইজ কৰা মই মানুহ হ'বলৈ নিশিকিলোঁ, সেইটো মোৰ কাৰণে সৌভাগ্য নে দুৰ্ভাগ্য মই নাজানো। থেংক ইউ ভেৰি মাছ, থেংক ইউ।